গোলন্দিন নদীয়ে যা দু হাজার বাইশ সনেরপরা যদি আর সি ব্রিজ আসলে এইট মানে দক্ষিণ সাইডে মানে মাতিট খাই গল আর ইয়ার পিছত ইন্টায়ার এই এলেকার মেক্সিমাম ইক্রাবারীরপর আপ টু উদারগুলি লিকা যে মানে যোগাযোগ য পথ এই যা দু হাজার বাইশেরপরা আজি তিন বছর ধরে বিচ্ছিন্ন হয়ে আছে আৰু কিন্তু দুৰ্ভা দুৰ্ভাগ্যজনক প্ৰায় পোন্ধৰ দিনমান আগত আমি এই দলংটো ৰাইজৰ লগত লগ লাগি পেলাই আমি বনাইছিলোঁ কিন্তু আজি বানপানী আহি পেলাই আকৌ খহাই লৈ গ'ল আৰু এইটো আমাৰ এটা উপলব্ধি হৈছে মানে আৰু এতিয়ালৈকে আমি কোনো এটা ডিপাৰ্টমেণ্টৰ পৰা মানে পি ডব্লিউ ডি হওক বা ৱাটাৰ ৰিচৰ্ছে হওক বা যিকোনো ডিপাৰ্টমেণ্টেই হওক এওঁলোকে এইটো ভিজিট কৰা নাই এইটো আমি এটা এইটো নজৰ দি আছোঁ আৰু আৰু ইয়াত ইটোতে ৰাস্তা এতিয়া মানে বিচ্ছন্ন হৈ আছে বা ৰাস্তা বন্ধ এইটোতো বন্ধ বুলি এটা মানে ঘোষণা দি পেলাই বা ৰাস্তা এটা বন্ধ চাইনবোৰ্ড এটা দিব লাগিছিলে এইখন এইখন মানে পৰ্যন্ত ইটো এওঁলোকে এইটো মানে কৰা নাই মানে গুৰুত্ব দিয়া নাই আৰু হা প্ৰকাশনৰ এইটো গাই এৰা মনোভাৱ কাকবা ক'লে ক'ব যিটো মানে পি ডব্লিউ ডিত ক'লে ক'ব যে আমাৰ এইটো ব্যৱস্থা নাই ৱাটাৰ ৰিচৰ্চত ক'লে ক'ব যে আমাৰ এইটো পি ডব্লিউ ডিয়ে পৰে আমাৰ এইটো জিঅ' ডি জিঅ' বেগহে আমি কিবা কৰোঁ আৰু একশ মানে মিটাৰলৈকে এইটো পি ডব্লিউ ডি ডিপাৰ্টমেণ্টে কাম কৰে এনেকুৱা ধৰণৰ গা এৰা মানে এৰা মনোভাৱ বা অভিলেখ কৰি পেলাই মানে কথাবিলাক কৈ থাকে আৰু দলংটো এইটো মানে দক্ষিণৰ দক্ষিণ আৰু উত্তৰ ইটো দিছে অৰ্থাৎ ন নদীয়ে উত্তৰৰ পৰা দক্ষিণে বৈ আছে আৰু দলংটো মানে উত্তৰ আৰু মানে দক্ষিণেতো মুখটো আৰু কিন্তু এনেকুৱাতো হ'ব নালাগিছিল এইটো ফুফ পুচিনেই হ'ব লাগিছিল সেইকাৰণে আমি এতিয়া ভাবি লৈ ভাই হৈছোঁ বা ৰাইজৰো অভিযোগ আছে এইটো ইষ্টিমেট বা ডিজাইনে এইটো ভুল আছিল নেকি বিধায়কটো আজিলৈকে দেখা নাই আমি ৰাইজেও দেখা নাই আৰু তেখেত ক'লে যে ডিপাৰ্টমেণ্টে চাব বুলি কয় বিধায়কটো আজিলৈকে অহা নাই কেনেকুৱা ধৰণৰ বিধায়ক মানে এইটো চাবলৈ অহা নাই এইটো আমি ধৰিব পৰা নাই এতিয়ালৈকে কিয় কাৰণে আহে নাহা নাই আমি নাজানো এইটো তেখেতৰ কথা কিন্তু আমাৰ কথা হ'ল যে আমাৰ ৰাইজৰ দাবী হ'ল এইটো মানে দলংটো অতি সোনকালে হ'ব লাগে বা আৰ চি চি ব্ৰীজটো মানে বন্ধটো অলপ সময় হ'লেও লাগিলেও আমি এইটো মানিছোঁ কিন্তু ফুটব্ৰিজটো হ'বলগীয়া আৰু এইটো ডিপাৰ্টমেণ্টে ইয়াৰ ব্য ব্যৱস্থা কৰিব লাগে আৰু ডিপাৰ্টমেণ্টৰ মানুহবিলাক ফোন কৰিলেও নাহে মানে ৰাইজে আমাক গালি পাৰিব আমাক মানে কিবা কৰিব আজিও আমি আহি ইয়াতে দেখা পাইছোঁ এই মানে ৰাস্তাৰে মানে স্কুলৰ ল'ৰা ছোৱালীবিলাকেও যাতায়াতৰ ব্যৱস্থা বা বিভিন্ন ধৰণৰ মানে মানুহ বা বেপাৰী চেপাৰী যিমান আছে মানে এই অঞ্চলৰ কম চে কম পঞ্চাছটা গাঁৱৰ মানুহ এই ৰাস্তাৰে যাতায়াত কৰে ওদালগুৰিলৈ গতিকে ইয়াৰ আগতে আজি এসপ্তাহ আগতে মানুহ এজন এই দলঙৰ পৰা পৰি মানে হস্পিটেলাইজ হৈ আছে বহুত মানে জটিল অৱস্থা হৈ আছে গতিকে আমি ৰাইজৰ লগতে আমিও এই কথাখিনি দাবী জনাওঁ যাতে অসম চৰকাৰ বি টি চি চৰকাৰ তাৰ লগতে ধৰক আমাৰ যিহেতু নৱ নিৰ্বাচিত ইয়াতে এম পি আছে এম পি ডাঙৰীয়া এইখিনি মানে ইয়াৰ ওপৰত অলপ নজৰ দি যাতে অতি সোনকালে ব্যৱস্থাটো কৰি দিয়ে তাৰ কাৰণে আমি ৰাইজৰ হৈ দাবী জনাইছোঁ আমি ৰাইজৰ পৰা ইয়াতে যিখিনি আমি শুনিলোঁ দলংখন ভাঙাৰ পিছত আজিলৈকে বিধায়ক বা এম চি এলে ডাঙৰীয়া ইয়াতে আহি ৰাইজৰ লগত কোনো ধৰণৰ যোগাযোগ কৰা নাই বা এই দলংখন চাব পৰা অহা নাই বুলি আমি ৰাইজৰ পৰাই ইয়াতে আমি শুনিবলৈ পালোঁ বিধায়ক কোন আপোনালোকৰ আমাৰ ইয়াতে বিধায়ক হ'ল মাননীয় চৰণ বড়ো ডাঙৰীয়া আৰু এম চি এল এ হ'ল শ্ৰেছ মুছাহাৰী